हेलो एवरीबॉडी, होप यू आर डूइंग गुड। वीडियो बिलाक क्लास बिलाक केनेकुआ लागिसे तुम लोग बुझी पाइसा ने नाई कमेंट करी जनाबा। योर सेटिस्फेक्शन इज आवर इंस्पिरेशन आवर वेल्थ। सो आमी आरो आगबाढ़ी जाऊं। लास्ट क्लास आमी पढ़िसिलु कि जे सिनर नियम पढ़िसिलु, तार पिसत दापुन केखने প্ৰতিবিম্ব গঠন কৰা, মানে প্ৰতিবিম্বটো উলিয়াবৰ কাৰণে কোনকেইটা ৰশ্মি ব্যৱহাৰ হয় সেইখিনি আমি শিকিছিলোঁ। আজি আমি চাওঁ অৱতল আৰু উত্তল দাপোণে লক্ষ্যবস্তুৰ কোন অৱস্থানৰ কাৰণে, কোন অৱস্থানত প্ৰতিবিম্বৰ সৃষ্টি কৰে, প্ৰতিবিম্বৰ প্ৰকৃতি কেনেকুৱা হয়, প্ৰতিবিম্বৰ আকাৰ কেনেকুৱা হয়, তো এইখিনি বস্তু আজি আমি অলপ চাওঁ। তাৰপিছত আমি ফাইনেলি অংকলৈ যাম। ओके, प्रथम कथा मैं आगत कई लो, मैं कई दिन कि मैं लिखा अलग असुविधा पाँ ग लिखा तो मैं इंग्लिशते लिखीम। प्रथम आम अबतल दापोण चाँ आम कि कम एने पजिशन नेचर एंड साइज, पजिशन नेचर एंड साइज अब इमेज इमेज फॉर्म बाय कनकेव मिरर फॉर्म्ड बाय कनकेव मिरर। अबतल दापोण गठन करा प्रतिबिम्बर अवस्थान प्रकृति आरो आकार লক্ষ্যবস্তুর বিভিন্ন অবস্থানের কারণে, লক্ষ্যবস্তুটা আমি দাপোণের বিভিন্ন অবস্থানত রাখি, বিভিন্ন দূরত্বত রাখিম, রাখিলে প্রতিটি দূরত্বর কারণে প্রতিবিম্বর অবস্থান কি হব, প্রতিবিম্বর আকার কি হব, প্রতিবিম্বর প্রকৃতি কি হব, এইখানে কথা আজ আমি ডিসকাস করিম। ওকে, প্রথমে আমি কনকেভ মিরর লইছি, গতি এক নম্বর আহিব অবজেক্ট, অবজেক্ট এট ইনফিনিটি, অবজেক্ট এট ইনফিনিটি, মানে লক্ষ্যবস্তুটো যদি দাপোণৰ পৰা বহু দূৰত থাকে, ইনফাইনাইট দিছে, অসীম দূৰত্বত যদি থাকে, তেতিয়া কি হ'ব? চ' আমি যিহেতু এতিয়ালৈকে ফৰ্মুলাটো শিকা নাই, গতিকে উইদাউট ফৰ্মুলা আমি ডায়াগ্ৰামৰ পৰা বস্তুবিলাক উলিয়াব লাগিব। আমি ডায়াগ্ৰাম ড্ৰ কৰি আমি উলিয়াম, ফৰ্মুলাটোৰ পৰাও এইটো আমি কৰিব পাৰোঁ। এইখন ছাপোজ আমাৰ অবতল দাপোণখন, এইডাল হ'ল মুখ্য অক্ষ, ইয়াতে আমাৰ চি আছে, ইয়াতে আমাৰ এফ আছে, চি এফ, আৰু এইটো হ'ল আমাৰ পি। অ'কে, এতিয়া যেতিয়া লক্ষ্যবস্তুটো অসীম দূৰত্বত থাকে, তেতিয়া লক্ষ্যবস্তুৰ পৰা অহা ৰশ্মিবিলাক আমি সমান্তৰাল বুলি কনচিডাৰ কৰোঁ। যেনে সূৰ্যৰ পৰা, সূৰ্যটো পৃথিৱীৰ পৰা বহুত দূৰত আছে, গতিকে সূৰ্যৰ পৰা অহা ৰশ্মিবিলাক যেতিয়া পৃথিৱী পায়হি, আমি সমান্তৰাল ৰশ্মি হিচাপে কনচিডাৰ কৰোঁ। গতিকে লক্ষ্যবস্তু বহুত দূৰত থাকিলে ৰশ্মিবিলাক আমি সমান্তৰাল বুলি কনচিডাৰ কৰোঁ। যদি সমান্তৰাল ৰশ্মি হয়, তেতিয়াহ'লে আমি এনেকৈ দিম, ছাপ'জ এটা ৰশ্মি মুখ্য অক্ষৰ সমান্তৰালকৈ দিলোঁ, এনেকৈ মুখ্য অক্ষৰ সমান্তৰালকৈ দিলে কি হয় আমি জানো, সি ফোকাসৰ মাজেৰে পাৰ হৈ যায়, এনেকুৱাকৈ হ'ল। আৰু এটা ৰশ্মি যদি আমি এইফালে দিলোঁ, মুখ্য অক্ষৰ সমান্তৰালকৈ দিলোঁ, সিও কি হ'ব, ফোকাসৰ মাজেৰে এনেকৈ পাৰ হৈ যাব, এইটো ফোকাসৰ মাজেৰে পাৰ হৈ গ'ল। এতিয়া আমি চাওঁ, এইটো এটা আপত্তিত ৰশ্মি, এইটো আপত্তিত ৰশ্মি, ইয়াৰ কাৰণে প্ৰতিফলিত ৰশ্মি এইটো, ইয়াৰ কাৰণে প্ৰতিফলিত ৰশ্মি এইটো। চ' এইটো প্ৰতিফলিত ৰশ্মি আৰু এইটো প্ৰতিফলিত ৰশ্মি, এই দুটা কোনটো বিন্দুত লগ লাগিছে, ফোকাসত লগ লাগিছে। চ' আমি কি পাম, যে প্ৰতিবিম্বটো ফোকাসত গঠন হ'ব, প্ৰতিবিম্বটো ক'ত হ'ব, ফোকাসত গঠন হ'ব, কিহৰ কাৰণে, যে প্ৰতিফলিত ৰশ্মি দুটাই ফোকাসত লগ লাগিছে, ফোকাসত মিট কৰিছে। অ'কে, গতিকে প্ৰতিবিম্বটো ফোকাসত গঠন হ'ব, গতিকে প্ৰতিবিম্বৰ অৱস্থানটো আমি গম পালোঁ। এতিয়া আমি দেখিছোঁ যে লক্ষ্যবস্তুৰ আকাৰ যেনেকুৱাই নহওক, প্ৰতিবিম্বৰ আকাৰটো কি হ'ব, একেবাৰে সৰু হ'ব, বিন্দুসম হ'ব, বিন্দুসম। অ'কে, আৰু প্ৰতিবিম্বৰ প্ৰকৃতি, প্ৰকৃতিৰ কথা আমি ইয়াত ক'বই নোৱাৰোঁ বিশেষ, যিহেতু বিন্দুসম সি ওলোটা হৈ আছে নে থিয় হৈ আছে তাৰ কোনো কোৱাৰ প্ৰয়োজনেই নহয় একচুৱেলি। গতিকে কি হ'ব, প্ৰতিবিম্বৰ অৱস্থান এতিয়া আমি লিখিম ইমেজ, ইমেজ পজিশ্যন
ইমেজ পজিশন কি হ'ব এট ফোকাস ফোকাসত হ'ব ইমেজ পজিশন এট ফোকাস হ'ব তাৰপিছত ইমেজ নেচাৰৰ আমি এটা কথা ক'ব পাৰোঁ যে প্ৰতিফলিত ৰশ্মিবিলাকে সঁচাকৈয়ে ইয়াত মিলিত হৈছে গতিকে সৎ প্ৰতিবিম্ব গঠন হ'ব গতিকে এইটো ৰিয়েল ইমেজ বুলি ক'ব পাৰোঁ নেচাৰটো ৰিয়েল ক'ব পাৰোঁ কিন্তু সি থিয় নে ওলোটা সেইটো কথা আমি ইয়াৰ পৰা ক'ব নোৱাৰোঁ অ'কে ৰিয়েল হ'ব থিয়'ৰিটিকেলি থিয় নে ওলোটা সেইটো আহি যায় থিয়'ৰিটিকেলি ৰিয়েল ইমেজ হ'লে সদায় ওলোটা হয় কিন্তু ইয়াত যিটো বিন্দুসমূহ হ'ব গতিকে আমি ওলোটা থিয়টো নকওঁ অ'কে ইমেজ নেচাৰ কি হ'ব ৰিয়েল তাৰপিছত চাইজ কি হ'ব ইমেজ চাইজ কি হ'ব যে বিন্দুসমূহ পইণ্ট চাইজ এই পইণ্ট চাইজটো আমি কি বুলি কওঁ হাইলি ডিমিনিষ্ট মানে কি যদি লক্ষ্যবস্তুৰ আকাৰতকৈ প্ৰতিবিম্বৰ আকাৰটো সৰু হয় তেতিয়াহ'লে আমি সেইটো ডিমিনিষ্ট বুলি কওঁ এইটো অসমীয়াত কি বুলি কয় সংকুচিত বুলি ক'ব চাগে একদম প্ৰপাৰ অসমীয়া হয়নে নহয় মই এইটো নাজানো সংকুচিত বুলি কোৱা হ'ব অ'কে খুব বেছি পৰিমাণে সংকুচিত হয় এইটো আমি পইণ্ট চাইজ বিন্দুসমূহ বুলি ক'ব পাৰা তুমি বিন্দুসমূহ বুলি ক'লেও হ'ব পইণ্ট চাইজ হ'ব হাইলি ডিমিনিষ্ট হ'ব অ'কে চ' এক নম্বৰটো আমি ডায়েগ্ৰামৰ পৰা ভালকৈ ড্ৰ কৰিলে ডায়েগ্ৰামতে আমাৰ বস্তুবিলাক ওলাই যায় চ' এইটো আমি গম পালোঁ অ'কে চ' লক্ষ্যবস্তুৰ অৱস্থান যেতিয়া অসীমত থাকিব দাপোণৰ পৰা বহুত বেছি দূৰত্বত থাকিব তেতিয়া কি হয় প্ৰতিবিম্বটো ক'ত গঠন হয় ফ'কাছত গঠন হয় মন কৰিব অসীমত থাকিলে ফ'কাছত গঠন হয় এক নম্বৰটো হ'ল দুই নম্বৰটো আমি যাওঁ সেইটো মচি দিম দুই নম্বৰটো আমি চাওঁ এইবাৰ কি কৰিম অসীমৰ পৰা আমি কি কৰিম দাপোণৰ ওচৰলৈ লক্ষ্যবস্তুটো লৈ আনিম কিন্তু আমি কি কৰিম যিটো দাপোণৰ ভাস্কেন্দ্ৰ আছে ভাস্কেন্দ্ৰত আমি থৈ নিদিওঁ অসীমৰ ভাস্কেন্দ্ৰৰ মাজত ক'ৰবাত আমি ৰাখি দিম গতিকে আমি এইটো লিখিম দুই নম্বৰ অবজেক্ট মানে লক্ষ্যবস্তু ক'ত অবজেক্ট বিটুইন ইনফিনিটি এণ্ড চি ইনফিনিটি এইটো অসীমৰ চিহ্ন ইনফিনিটি এনেকৈ লিখে চ' ইনফিনিটি অসীম আৰু ভাস্কেন্দ্ৰৰ মাজত আমি লক্ষ্যবস্তুটো থৈছোঁ সেই ক্ষেত্ৰত আমাৰ কি হয় প্ৰতিবিম্বটো ক'ত গঠন হ'ব তাৰ প্ৰকৃতি কি হ'ব তাৰ আকাৰ কি হ'ব এইখিনি বস্তু আমি উলিয়াব লাগিব চ' তাৰ কাৰণে আমি কি কৰিম এইটো আমি ভাস্কেন্দ্ৰ ল'লোঁ তাৰ একজেক্টলি মাজত সোঁমাজত এইটোতো পি হ'লে আমাৰ সোঁমাজত আমাৰ এফ থাকিব অ'কে চি আৰু এফ আমি পালোঁ এইবাৰ অসীমটো এইফালে বহুত দূৰত আছে অসীম আৰু চিৰ মাজত তাৰমানে ইমানমানতে আমি ল'লোঁ লক্ষ্যবস্তুটো আমি সদায় কি কৰিম এই মুখ্য অক্ষৰ ওপৰত এনেকৈ থিয় কৰি ৰাখিম এইটো হ'ল আমাৰ লক্ষ্যবস্তু অ'কে এতিয়া আমি কি কৰিম এই লক্ষ্যবস্তুটোৰ প্ৰতিবিম্বটো উলিয়াবৰ কাৰণে আমি যিকেইটা ৰশ্মি ব্যৱহাৰ কৰিছিলোঁ ৰশ্মিকেইটা তোমালোকে মনত ৰাখিব লাগিব কোনকেইটা ৰশ্মি প্ৰথম ৰশ্মিটো আছিলে যে এটা আমি কি কৰিব লাগে এটা ৰশ্মি মুখ্য অক্ষৰ সমান্তৰালকৈ দাপোণত আপতিত কৰিব লাগে আৰু সমান্তৰাল হ'লে কি হ'ব সি ফ'কাছৰ মাজেৰে পাৰ হৈ যাব এনেকুৱাকৈ ফ'কাছৰ মাজেৰে পাৰ হৈ যাব আৰু এটা ৰশ্মি আমি কি কৰিব লাগে যে ফ'কাছৰ মাজেৰে পাৰ কৰি দিব লাগে ফ'কাছৰ মাজেৰে পাৰ কৰাৰ পিছত কি হ'ব সি প্ৰতিফলনৰ পিছত সি মুখ্য অক্ষৰ সমান্তৰাল হ'ব এনেকৈ মুখ্য অক্ষৰ সমান্তৰালকৈ গুচি যাব এইটো চি মুখ্য অক্ষৰ সমান্তৰাল হ'ব এতিয়া আমি আৰু এটা ৰশ্মি দিব পাৰোঁ সেইটো এইটো সেইটো এনেকৈ চিৰ মাজেৰে যদি এটা ৰশ্মি দিওঁ সি আকৌ একেই পথেৰে উভতি যাব সেইটো আমি জানো এনেকৈ তিনিটা ৰশ্মি বা যিকোনো প্ৰথম দুটাতে আমাৰ ওলাই গ'ল আমি দেখিছোঁ এইটো এটা প্ৰতিফলিত ৰশ্মি এইটো এটা প্ৰতিফলিত ৰশ্মি আৰু এই ৰশ্মিটোৱে ক'ত কটাকটি কৰিছে এই বিন্দুটোত চ' এই বিন্দুটোত আমাৰ কি হ'ব এই যিটো লক্ষ্যবস্তুৰ এই পইণ্টটোৰ প্ৰতিবিম্ব গঠন হ'ব গতিকে আমি লক্ষ্যবস্তুটোৰ প্ৰতিবিম্ব ইয়াতে এনেকৈ ড্ৰ কৰি দিব লাগে এইটো হ'ব আমাৰ প্ৰতিবিম্ব হ'ল চ' ডায়েগ্ৰাম যদি তোমালোকে ভালকৈ ড্ৰ কৰা ভালকৈ মানে সাৱধান হ'ব লাগে যাতে চি আৰু পিৰ একজেক্টলি মাজত এফটো থাকিব লাগে বাকী আৰু এইবিলাক ৰেচমিবিলাক স্কেল দি মাৰিব লাগে
এতিয়া আমি ক্লিয়ারলি ইয়াত দেখি আছো যে প্রতিফলিত রশ্মিকিটায় সচাঁকৈয়ে ইয়াত কটাকটি করেছে। সো প্রতিবিম্বটো কি হব? সৎ প্রতিবিম্ব। প্রতিফলিত রশ্মিবিলাকে যদি সচাঁকৈয়ে মিট করব কোবাদ লগ লাগিব তেতিয়া আমি সৎ প্রতিবিম্ব পাও। সো সৎ প্রতিবিম্ব গঠন হয়েছে, প্রতিবিম্ব ওলোটা হয়েছে। লক্ষ্যবস্তু এনেকৈ ওপরলৈ আছিলে, ই এনেকৈ তললৈ হৈছে, প্রতিবিম্ব ওলোটা হয়েছে। সো প্রকৃতি আমি দুটা গম পালো যে সৎ আর ওলোটা। মনত রাখিবা সৎ প্রতিবিম্ব সদায় ওলোটা হয়। আৰু কি দেখিছো? লাইক প্রতিবিম্বর অবস্থান তো কি অবস্থান আমি দেখিছো যে সি আর এফর মাজত হৈছে। এক্সাক্টলি মাজত নহব পারে, ইফাল ইফাল হব পারে, কিন্তু সি আর এফর ভিতরত, সি আর এফর ভিতরত। গতিকে আমি কি লিখিব পাৰিম? আৰু আকার, আকার তো আমি দেখিছো যে লক্ষ্যবস্তুতকৈ সি সৰু হৈছে। লক্ষ্যবস্তুতকৈ সৰু হলে আমি কি কম? যে সংকুচিত, সংকুচিত বুলি কম। ডাঙৰ হলে আমি বিবর্ধিত বুলি কওঁ। ওকে, সো আমি তেন্তে ইমেজ পজিশন মানে প্রতিবিম্বৰ অবস্থান, প্রতিবিম্বৰ অবস্থান কত লিখিম? বিটুইন সি এণ্ড এফ, সি আর এফৰ মাজত, ভাস কেন্দ্র আর ফোকাসৰ মাজত, বিটুইন সি এণ্ড এফ। ইমেজ নেচাৰ, ইমেজৰ প্রকৃতি, ধর্ম কি হব? যে সৎ আর ওলোটা, রিয়েল ইনভার্টেড। ওলোটাটুক আমি ইনভার্টেড কো, সৎটুক রিয়েল কো, রিয়েল ইনভার্টেড, সৎ ওলোটা। তারপর ইমেজ সাইজ তো আমি কি পাইছো? যে লক্ষ্যবস্তুতকৈ সৰু হৈছে, সংকুচিত, সংকুচিত ইয়াক ডিমিনিশড বুলি কোৱা হয়। মই অসমীয়াবিলাক কৈ দিছো, তোমালোকে লিখিব পাৰিবা। সাইজ সংকুচিত, ডিমিনিশড, তার মানে লক্ষ্যবস্তুতকৈ সৰু। সো তেন্তে আমি কি গম পালো? কি হব আমার একচুয়ালি? অসীমত থাকিলে আমার লক্ষ্যবস্তু, অসীমত থাকিলে প্রতিবিম্ব ফোকাসত হয়। আমি যিমানে লক্ষ্যবস্তুটো ওচৰ চপাচপি আনি থাকিম, সিমানে প্রতিবিম্বটো আঁতৰি আঁতৰি আহি থাকিব। আর কি হব? প্রতিবিম্বর আকারও ক্রমে ডাঙৰ হৈ গৈ থাকিব, এটা আমি দেখা পাম। অসীমত আছিলে ফোকাসত, অতি সৰু আছিলে প্রতিবিম্বটো, অসীমৰ পৰা অলপ ওচৰলৈ আহিলো, সি আর অসীমৰ মাজত। এবার কি হল? এফৰ পৰা অলপ আঁতৰি আহিলে, এফ আৰু সিৰ মাজত আহিল, কিন্তু অকণমান সাইজটো তাত ডাঙৰ হৈ গ'ল। বিন্দু সমূহ আছিলে, তারপর অকণমান ডাঙৰ হৈ গ'ল, কিন্তু তথাপিও লক্ষ্যবস্তুটোকে সৰু হৈ আছে। এনেকুৱা এইটো হল আমার দুই নম্বর। তিনি নম্বরটো চাও আমি। এইবার আমি কি করিম? এইবার লক্ষ্যবস্তুটা আনি আমি ভাস কেন্দ্রতে দি দিম। তিনি নম্বর আহিব অবজেক্ট, অবজেক্ট এট সি। লক্ষ্যবস্তুটো ভাস কেন্দ্রতে দিছো। সো এই ডায়াগ্রামটো অকণমান সাবধানে ড্র করব লাগিব। যদি স্কেল থাকে অসুবিধা নাই, স্কেল নহলে অকণমান চিটিং করব লাগে। কি চিটিং করব লাগে? এইটো যদি আমার ভাস কেন্দ্র হয়, ভাস কেন্দ্রত আমি এনেকে লক্ষ্যবস্তু এটা দিলো, সমানে আমি তলত প্রতিবিম্বটো দি দিওঁ। এটা মই জানো কারণ দিছো, তোমালোকে যদি জানিবা তেতিয়া গম পাবা। তারপর আমি কি করিম? এটা প্যারালেলি ইয়াত দিলো, এটা প্যারালেলি এনেকে দিলো। তারপর ইয়ারপরা ইয়ালে কানেক্ট করলো, ইয়ারপরা ইয়ালে কানেক্ট করলো। ওকে, তার মানে এইটো এটা আপতিত রশ্মি, এইটো এটা আপতিত রশ্মি, এইটো এটা প্রতিফলিত রশ্মি, এইটো এটা প্রতিফলিত রশ্মি। প্রতিফলিত রশ্মিকিটা এনেকৈ অকণমান বঢ়াই দিব পৰা কথা নাই, প্রতিফলিত রশ্মিকিটা এনেকৈ অকণমান বঢ়াই দিব পৰা এনেকুৱা। সো কি হয়? এইটো সি, এইটো হব এফ, এইটো হব পি। ভালকে মন কৰিবা কথাটো। সো কি হয়? ভাস কেন্দ্রত যদি লক্ষ্যবস্তুটো রাখো, প্রতিবিম্বটো ভাস কেন্দ্রতে গঠিত হয়। এইটো আমি যেটা ফর্মুলা শিকিম, ফর্মুলার পর আমি উলিয়াব পাৰো। প্রতিবিম্বটো ভাস কেন্দ্রতে গঠন হয়, আর তার মানে এটা সমান্তরালকে দিলো, ফোকাসর মাজরে আহিল, ফোকাসর মাজরে দিলো, কি হল? সমান্তরাল হল, দুইটা আহি ইয়াতে কাটাকাটি করে আমি দেখিম যে এইটো ভাস কেন্দ্রতে হব, এইটো প্রতিবিম্ব গঠন হব। সেটো মই আগতেই প্রতিবিম্বটো আঁকি ললো, কারণ মই এটা হাতেরে আঁকিছো, গতিকে নিমিলিব পৰা পাইছিল, সেইকাৰণে মই আঁকি লৈছো। কিন্তু এনেকুৱা হয়, ভালকে যদি তোমালোকে স্কেল দি কম্পাস দি ড্র করা তেতিয়াহলে ওলাই যাব। ঠিক, ওকে, তারপর আমি দেখিছো অবস্থানটো আমি গম পালো যে ভাস কেন্দ্রতে হব। তারপর দেখিছো সচাঁকৈয়ে প্রতিফলিত রশ্মিবিলাকে কটাকটি করেছে, গতিকে সৎ হব। আর কি হব? ওলোটা হব। ওলোটাটো হয়েছে, আমি দেখি আছো ইয়ার পৰা ডায়াগ্রামত ক্লিয়ারলি দেখা। সো সৎ ওলোটা, তারপর অবস্থান ভাস কেন্দ্রত, আকার কি হব? আকার দুইটা সমান হব, লক্ষ্যবস্তুর আকার, প্রতিবিম্বর আকার সমান হয়। পার্টিকুলার এই কেসটোতে, অবতল দাপনত পার্টিকুলার এই কেসটোতে কি হয়? প্রতিবিম্বর আকার লক্ষ্যবস্তুর আকারের সমান হয়, বাকিবিল সকল ক্ষেত্রতে বেলেগ বেলেগ হয়। ওকে, সো আমি তেন্তে কি লিখিম? পজিশন
অব ইমেজ, পজিশন অব ইমেজ, পজিশন অব ইমেজ কত হব এট সি, ভাস কেন্দ্রতে হব। তারপর নেচার, নেচার কি হব রিয়েল ইনভার্টেড, রিয়েল ইনভার্টেড হট উল্লুটা। সাইজ কি হব প্রতিবিম্বর, হ্যাঁ প্রতিবিম্বর কথা কিন্তু সাইজ কি হব ইকুয়াল টু অবজেক্ট, অবজেক্টর আকারের সমান হব, প্রতিবিম্বর আকার কি হব অবজেক্ট লক্ষ্যবস্তুর আকারের সমান হব, পার্টিকুলার এই কেসটাতে সমান হয়, মনত রাখবা। ওকে সো এই গেল আমার তিন নম্বর, চারি নম্বর তো আমি চাও। এবার লক্ষ্যবস্তুটা আমি আরো অকমান ওসর সপাই দিম, সিট আমি প্লেস করে দিল নয়, এবার সি আর এফর মাজত দিম। সো চারি নম্বর অবজেক্ট বিটুইন, বিটুইন সি অ্যান্ড এফ, এইটা আমি চাও সি আর এফর মাজত যদি আমি লক্ষ্যবস্তুটা রাখো। আকো আমি এখন দাপুন মুখ্য অক্ষ, এইটো আমি সি বলে কলো, এইটো আমি এফ বলে কলো। এবার কি করিম, এটু পি লক্ষ্যবস্তু সি আর এফর মাজত দিম, এইটো হব আমার লক্ষ্যবস্তু, কোথাও দিল আর সি আর এফর মাজত, এক্স্যাক্টলি মাজত নহলেও হল। আকো আমি আগর নিচিনা নিয়ম পালন করো যে এটা রশ্মি মুখ্য অক্ষর সমান্তরালকে দিম, প্রতিফলনের পাছত সি ফোকাসর মাজরে পার হয়ে যাব, এটা রশ্মি ফোকাসর মাজরে দিম, প্রতিফলনের পিছত সি মুখ্য অক্ষর সমান্তরাল হয়ে যাব, এই দুটা হল আমার প্রতিফলিত রশ্মি। ওকে সো আমি দেখি প্রতিফলিত রশ্মিকিটা ইয়াত মিলিত হয়েছে, সো ইয়াত আমি কি পাম প্রতিবিম্ব পাম, ইয়াত আমি প্রতিবিম্ব পাম, এইটো এটা সরি এইটো আপতিত রশ্মি, এইটো আপতিত রশ্মি, এইটো প্রতিফলিত রশ্মি, এইটো প্রতিফলিত রশ্মি, এই দুটাই হিকত মিলিত হয়েছে ইয়াত। ওকে সো এবার তোমালকে নিজেই কব পারিবা যে সচাকে মিলিত হয়েছে প্রতিফলিত রশ্মি, সো হট উলুটা আর আকারত লক্ষ্যবস্তুতকে ডাঙর, আকারত ডাঙর হলে আমি বিবর্ধিত বলে কো, বিবর্ধিত ইংরেজিত ম্যাগনিফাইড বলে কোয়া হয়, আর কি অবস্থান, অবস্থান অসীম আর ভাসকেন্দ্রর মাজত হয়েছে, ভাসকেন্দ্রর বাইরে হলে আমি অসীম আর ভাসকেন্দ্রর মাজত বলে কো। সো তেন্তে আমি কি কম, ইমেজ পজিশন, ইমেজ পজিশন প্রতিবিম্বর অবস্থান কত হব বিটুইন, বিটুইন ইনফিনিটি অ্যান্ড সি, ইমেজ নেচার, ইমেজ নেচার কি হব রিয়েল ইনভার্টেড, রিয়েল ইনভার্টেড হট উলুটা, ইমেজ সাইজ কি হব বিবর্ধিত ইংরাজিত ম্যাগনিফাইড বলে কয়, ম্যাগনিফাইড, ম্যাগনিফাইড ম্যাগনিফাইং গ্লাস তোমালে শুনেছ নয় ডাঙর করা ম্যাগনিফাই করা বলে কয়, সো ম্যাগনিফাইড। সো এই হল চারি নম্বর, মন করেছে তোমালে যেটা লক্ষ্যবস্তু অসীম আর ভাসকেন্দ্রর মাজত আসে তেতিয়া প্রতিবিম্ব ভাসকেন্দ্র আর ফোকাসর মাজত আসে আর সরু আসে, যেতিয়া লক্ষ্যবস্তু ভাসকেন্দ্র আর ফোকাসর মাজত আমি আনিলো প্রতিবিম্বটো অসীম আর ভাসকেন্দ্রর মাজত হল আর ডাঙর হয়ে গেল, মই কৈছো নহয় লক্ষ্যবস্তু যিমানেই দাপোনৰ ওচৰ চপাই নিম প্রতিবিম্ব সিমানেই দাপোনৰ পৰা আঁতৰি আহি থাকিব। ওকে এইবার আমি কি করিম, নেক্সট ইনফিনিটির আসলে ইনফিনিটির পৰা মাজত আনিলো, তারপর সিট আনিলো, তারপর সি আর এফর মাজত আনিলো, এবার এফত দি দিম, ফোকাসত দি দিম, পাঁচ নম্বর, পাঁচ নম্বর হব অবজেক্ট এট ফোকাস, অবজেক্ট এট ফোকাস, অবজেক্ট এট ফোকাস এফ, মানে লক্ষ্যবস্তু আমি ফোকাসত দিম, ফোকাসত দিলে কেনেকুৱা হয় আমি চাও, এইখন যদি আমার দাপোনখন হয় মুখ্য অক্ষ, ইয়াতে আমি সি দিলো, ইয়াতে এফ পি, এইবার লক্ষ্যবস্তু যদি আমি ফোকাসত দিও এনেকুৱাকে
এটা রশ্মি প্যারালেলি দিলো ফোকাসর মাজেরে যাব এটা রশ্মি যদি আমি সির যাওয়া নিচিনা করে দিও কি হব একই পথে উভতি আহিব সো এই বিন্দুটো সি এই বিন্দুটো আমার সি ওকে একই পথে উভতি আহিব ওকে সো এইটো তাৰমানে একচুয়ালি আমি এনেকে দিলো এনেকে গোল সি যেহেতু সির যাওয়া নিচিনা হয়েছে গতি এইটো তার ব্যাসার্ধ নিচিনা হওয়া নাই গতি সি লম্বভাবে আপত্তি হব সি আক একই পথে উভতি আহিব আকো সি এনেকে একই পথে উভতি আহিল উভতি আহিল এনেকুৱাকৈ সিৰ মাজেৰে এনেকুৱাকৈ গৈ আছে তাৰপিছত আমি দেখিম যে এই যি দুটা আমাৰ প্ৰতিফলিত ৰশ্মি এইটো এটা প্ৰতিফলিত ৰশ্মি এইটো এটা প্ৰতিফলিত ৰশ্মি এই ৰশ্মি দুটা কি হৈছে পেৰেলেলি গৈছে সিহঁতে মিট নকৰে ক'তো পেৰেলেলি গৈছে চ' মিট নকৰাৰ কাৰণে আমি কি ক'ব পাৰোঁ যে সিহঁতে অসীমত মিট কৰিব সিহঁতে অসীমত মিট কৰিব বুলি আমি কওঁ এইফালে যিহেতু মিট নকৰে তাৰমানে সিহঁতে লগ নালাগে চ' আমি কি কওঁ যে সিহঁতে অসীমত গৈ লগ লাগিব সমান্তৰাল হৈ গৈছে নাই গতিকে অসীমত গৈ লগ লাগিব গতিকে আমি ইয়াতে প্ৰতিবিম্বটো আঁকিব নোৱাৰোঁ কাৰণ অসীমত গৈ লগ লাগিব বুলি কোৱা হয় আৰু সঁচাকৈয়ে যিহেতু ৰশ্মিবিলাক গৈ আছে গৈ অসীমত ক'ৰবাত লগ লাগিব বুলি ধৰি ল'লোঁ চ' তেতিয়াহ'লে আমাৰ কি হ'ব প্ৰতিবিম্ব আমি সৎ বুলিয়ে ক'ম চ' পজিশ্যন তেন্তে কি হ'ব অৱস্থান কি হ'ব ইমেজ ইমেজ পজিশ্যন পজিশ্যন কি হ'ব প্ৰতিবিম্বৰ অৱস্থান কি হ'ব এট ইনফিনিটি মানে অসীমত এট ইনফিনিটি অসীমত ইমেজ নেচাৰ কি হ'ব আমি দেখিছোঁ সঁচাকৈ গৈ আছে ৰশ্মিবিলাক হট ৰিয়েল আৰু কি হ'ব যিহেতু এনেকৈ তললৈ আহিছে ক'ৰবাত বহুত দূৰত গৈ লগ লাগিলগৈ এনেকুৱাকৈ দৌৰ কৰিব লাগিব আমি তাৰমানে কি হ'ব ওলোটাই আহিব ৰিয়েল ইনভাৰ্টেড ৰিয়েল ইনভাৰ্টেড চাইজ কি হ'ব আমি দেখিছোঁ এইখিনিত যদি মিলিত হ'লে এইটো চাইজ এইখিনিত যদি মিলিত হ'লে এইটো চাইজ চাইজটো ক'ৰবাত বাঢ়ি বাঢ়ি গৈ আছে যদি অসীমত গৈ মিলিত হ'ব আমি কি ক'ম যে কি ক'ম অতি বেছি বিৱৰ্ধিত অতি বেছি বিৱৰ্ধিত মানে বহুত বেছি ডাঙৰ চাইজ হ'ব এইটো হাইলি মেগনিফাইড বুলি কওঁ হাইলি মেগনিফাইড হাইলি মেগনিফাইড অ'কে অতি বেছি বিৱৰ্ধিত হ'ব হাইলি মেগনিফাইড চ' তোমালোকে মন কৰিছানে যেতিয়া অসীমত আছিলে লক্ষ্যবস্তু প্ৰতিবিম্ব ফ'কাছত হৈছিলে আৰু অতি সৰু আছিলে লক্ষ্যবস্তু যেতিয়া ফ'কাছত হ'ল প্ৰতিবিম্ব অসীমলৈ গ'ল আৰু বহুত বেছি ডাঙৰ হৈ গ'ল জাষ্ট ওলোটা বস্তুবিলাক মনত ৰাখিবলৈ লিংকবিলাক মনত ৰাখিলে ইজি হয় চ' এনেকৈ ভালকৈ ডায়েগ্ৰাম ড্ৰ কৰিলে ওলাই যায় এইটো এটা পেৰেলেল হ'ব সমান্তৰাল হ'ব অ'কে এইটো হ'ল চাৰি নম্বৰ পাঁচ নম্বৰ এইটো অৱতল আপোনাৰ লাষ্ট কেছ পাঁচ নম্বৰ আমি কি কৰিম আমি ক'লৈকে দিলোঁ অসমীয়াৰ পৰা এনেকৈ আনি আনি ফ'কাছ পালোঁ এইবাৰ ফ'কাছ আৰু মেৰুৰ মাজত দিম ফ'কাছ আৰু মেৰুৰ মাজত দিলে এইটো স্পেচিয়েল কেছ মনত ৰাখিবা এইবাৰ আহিব পাঁচ নম্বৰ অবজেক্ট বিটুইন অবজেক্ট বিটুইন ফ'কাছ এণ্ড প'ল ফ'কাছ আৰু মেৰুৰ মাজত এইবাৰ কি হ'ব এইবাৰ কি হ'ব আমি ইমানখিনিলৈকে আমি সৎ প্ৰতিবিম্ব পাই আছিলোঁ এইবাৰ অসৎ প্ৰতিবিম্ব গঠন হ'ব কেনেকুৱাকৈ আমি চাওঁ যে এইখন এখন আমাৰ দাপোন অৱতল এইডাল আমাৰ মুখ্য অক্ষ এইটো আমাৰ চি এইটো আমাৰ এফ চি এফ পি ইয়াতে ক'ৰবাত আমি প্ৰতিবিম্বটো দিলোঁ আগৰ নিচিনা এটা সমান্তৰালকৈ দিম সি ফ'কাছৰ মাজেৰে পাৰ হৈ যাব এনেকুৱাকৈ যাবগৈ এনেকৈ আৰু এটা আমি চিৰ পৰা যোৱা নিচিনাকৈ দিব লাগিব এনেকৈ দিম এনেকৈ দিলে সি আকৌ একেই পথেৰে উভতি আহিব এনেকৈ দিব চ' এইবাৰ আমি দেখিছোঁ এই দুটা ৰশ্মি ক্ৰমান্বয়ে কি হৈছে ইটো সিটোৰ পৰা আঁতৰি গৈ আছে পেৰেলেল নহয় ইটো সিটোৰ পৰা আঁতৰি গৈছে চ' আঁতৰি যিহেতু গৈছে চ' এইফালেতো সিহঁতে লগ নালাগে গতিকে আমি কি কৰিম এইফালে সিহঁতক এক্সটেণ্ড কৰি দিম এইফালে সিহঁতক এনেকৈ বঢ়াই দিম এইফালে যদি আমি সিহঁতক এনেকৈ বঢ়াই দিম আমি দেখিম সিহঁতে গৈ এই ইমানমানত ক'ৰবাত লগ লাগিবগৈ চ' ইমানত যিহেতু লগ লাগিছে গতিকে ইয়াতে আমি প্ৰতিবিম্ব পাম এইটো হ'ব আমাৰ প্ৰতিবিম্ব ইয়াতে প্ৰতিবিম্ব পাম পিছফালে এক্সটেণ্ড কৰিলেহে লগ লাগে চ' এইটো হ'ব প্ৰতিবিম্ব চ' আমি দেখিছোঁ দাপোনৰ পিছফালে চ' ৰশ্মিবিলাকতো দাপোনৰ পিছফালে যাবই নোৱাৰে দাপোনত প্ৰতিফলিত হৈ এইফালে গুচি আহিবই লাগিব হয় গতিকে কি হৈছে এইটো অসৎ প্ৰতিবিম্ব তাৰমানে প্ৰতিফলিত ৰশ্মিবিলাক ইয়াত মিলিত হোৱা যেন লাগিছে
एक्चुअली मिला ना कि मिलित हा जन लगे तमें यार चाँ रश्मि प्रतिफलित रश्मि सीट बिंदुर पर अं लगे गति के असत् प्रतिबिम्ब और किस ठिय आगत गुटी ओलोटा एबार कि ठिय और कि लक्ष्य बस्तुतक डांगर गति के गोटेखी कथ गम पाल और पजिशन तो कम अवस्थान कि कम दापुर पिछफाले सो इमेज इमेज पजिशन प्रतिबिम्बर अवस्थान कि हम बिहाइंड द मिरर दापुर पिछफाले Behind the mirror, दापुनर पिछफाले Behind the mirror, image nature, nature की हम धर्म की हम प्रकृति की हम असत् थियो virtual, virtual erect, E R R, sorry, E R E C T, erect, ये singular ने डबुलर पहरिल erect. E R E C T, erect. Erect माने थियो, ओके? सो अहत आरु थियो, virtual. सो तेंते धर्म कि पालू अहत आरु थियो. मन करिबा अबतल दापुने अहत प्रतिबिम्ब ओनली ए अवस्थानर कारणे माने लक्ष्य वस्तुर एतो अवस्थानर कारणे हे गठन करे केतिया जे जदि आमी लक्ष्य वस्तुतु फोकासरो भितरत दि दिउ फोकास आरो पोलर माजत दिउ तेतिया हि अहत प्रतिबिम्ब गठन करे तार आगलैके जिमान लक्ष्य वस्तुर ए बाकी गुटै बिलाक पोजिशनर कारणे कि हबो सदाय हत प्रतिबिम्ब गठन करे ओके तार बिषत साइज इमेज साइज आमी कि कबो पारो साइज आकृति आकार कि हबो जे लक्ष्य वस्तुतके डांगर सो विवर्धित माने मैग्निफाइड मैग्निफाइड विवर्धित सो यही हूँ आम अबतल दापुर कथा बस्तु तुम लोग मन रख पारे खुबे भल मैं दिम बार एन तलिका एन बना पे प्रेक्टिस जाऊँ लास्ट जी हल कन्वेक्स मिरर पजिशन नेचर एंड साइज फॉर्म साइज अफ इमेज फॉर्म बाय कन्वेक्स मिरर एबार उत्तल दापुर कथा कौ कनकेव ठाईत आम कन्वेक्स कन्वेक्स कम कन्वेक्स आम दूटा केस एक नम्बर अबजेक्ट अबजेक्ट एट इनफिनिटी अबजेक्ट जो असीमत थे असीमत थे कि हम यूम कन्वेक्स मिरर एडल मुख्य अक्ष इते सी इते एफ एफ सी अबजेक्ट जो असीमत थे असीमत थे कि है आम रश्मि समानल कन्सिडार करूँ एने समानल के दो रश्मि दूँ कि हम सीते फोकासरपा जो निचिना लगे प्रतिफलन पीछे सो एने जागे एनेके जागे फोकासरपा जो निचिना लगे सो फोकास मीट हो आगर निचिना तो एक सो फोकास मीट है बट भार्चुअल एक्चुअल मीट करना ये फलो प्रतिफलित गुसि इतने परस्पर आतरी गई है रश्मिका गति के पिछफाले एक्सटेंड करते मीट है गति के भार्चुअल मानने कि असत् प्रतिबिम्ब गठन असत् प्रतिबिम्ब गठन और बिंदु सम हम साइज तो बिंदु सम हम और कि हम थियो ने ओलोटा सीट कब नो बिंदु सम हम और कि हम पजिशन तो कि हम सदा पजिशन तो कि हम जो फोकास फोकास गति के कब पार कि इमेज पजिशन कत हम एट फोकास ओके इमेज नेचर कि वर्चुअल असत् वर्चुअल और इरेक्ट ने इनवर्टेड आम कब नो थियो ने ओलोटा साइज कि हम बिंदु सम हाईली डिमिनिश्ड बुली आमी कौं हाईली डिमिनिश्ड हाईली डिमिनिश्ड बिंदु सम एकदम अति बेसि संकुचित ओके ये तो एटा केस उत्तल दापुर और एटा केस हेतु आमी चाऊं दुई नम्बर तो हल कई नम्बर लिखिल मैं पहरल एक नम्बर हल दु नम्बर हम लगे कई नम्बर लिखी जानो दु नम्बर तो हल अबजेक्ट एट
অবজেক্ট এট ইনফিনিটি কৈছে নহয় অবজেক্ট বিটুইন ইনফিনিটি এণ্ড পি অসীম আৰু পি এইটো পিটো দিয়াই নাই অসীম আৰু পিৰ মাজৰ যিকোনো অৱস্থানত যিকোনো অৱস্থানত অসীমতটো আমি ক'লোঁ এতিয়া অসীম আৰু পিৰ মাজৰ যিকোনো অৱস্থানৰ কাৰণে আমি এইটো চাওঁ আমি ডায়াগ্ৰামৰ পৰা উলিয়াব লাগিব অ'কে এইখন আমাৰ উত্তল দাপোন চিয়াহী কমি গৈছে পেইণ্টটোত মুখ্য অক্ষ চি এফ পি চ' ইয়াতে কৰবাত আমি এনেকৈ ৰাখি দিলোঁ কি আছিলে সমান্তৰালকৈ দিলে ফ'কাছৰ পৰা যোৱা নিচিনা লাগে এনেকৈ যাবগৈ সমান্তৰালকৈ দিলে ফ'কাছৰ পৰা যোৱা নিচিনা লাগে আৰু যদি চিলৈ পোনাই দিওঁ একেই পাথেৰে উভতি আহে চিলৈ যদি পোনাই দিওঁ এনেকুৱাকৈ এইটো চিলৈ পোনাই গৈছিলে চিলৈ পোনাই যোৱাৰ কাৰণে কি হ'ব সি একেই পাথেৰে আকৌ উভতি আহিব চ' একেই পাথেৰে উভতি আহিব গতিকে এই যিটো এইটো এটা তেন্তে প্ৰতিফলিত ৰশ্মি হ'ব এইটো এটা প্ৰতিফলিত ৰশ্মি এই দুটা প্ৰতিফলিত ৰশ্মি এইফালে কি আছে এটা এইফালে গৈছে এটা এইফালে গৈছে এইফালেতো মিলিত নহয় গতিকে আমি কি কৰিম এইফালে এক্সটেণ্ড কৰিলোঁ ইয়াত মিলিত হৈছে এই বিন্দুটোত চ' ইয়াত আমি প্ৰতিবিম্ব পাম চ' আমি দেখিছোঁ অসত হৈছে কাৰণ দাপোনৰ পিছফালে হৈছে একচুৱেলি মিট কৰা নাই ৰিফ্লেক্টেড ৰেকেইটাই দাপোনৰ পিছফালে হৈছে আৰু থিয় হৈছে আৰু আকাৰত সৰু হৈছে গতিকে আমি সেই অসীমত থাকিলে ফ'কাছত হয় আৰু বাকী যিকোনো পজিশ্যনৰ কাৰণে যিকোনো অৱস্থানৰ কাৰণে লক্ষ্যবস্তুটোৰ কি হ'ব এই প্ৰতিবিম্বৰ অৱস্থান সদায় পি আৰু এফৰ মাজতে থাকিব সদায় পি আৰু এফৰ মাজতে থাকিব কেতিয়াও এফৰ বাহিৰলৈ নাযায়গৈ অসীমত থাকিলেহে সি এফত আহে তাৰ বাহিৰলৈ নাযায় বাকী পজিশ্যনৰ কাৰণে সদায় পি আৰু এফৰ মাজত থাকিব আৰু সদায় সি থিয় অসৎ আৰু কি হ'ব আকাৰত সৰু হ'ব সদায় ফৰ অল দিছ পজিশ্যনছ গতিকে আমি লিখিব পাৰোঁ কি ইমেজ পজিশ্যন ইমেজ পজিশ্যন কি হ'ব বিটুইন পি এণ্ড এফ ইমেজ নেচাৰ নেচাৰ কি হৈছে ভাৰ্চুৱেল হৈছে আৰু ইৰেক্ট হৈছে ভাৰ্চুৱেল ইৰেক্ট হৈছে ইমেজ চাইজ চাইজ কি হৈছে ডিমিনিষ্ড লক্ষ্যবস্তুতকৈ সৰু হৈছে সংকুচিত হৈছে ডিমিনিষ্ড হৈছে চ' এইখিনি হ'ল আমাৰ দুইখন দাপোনাই গঠন কৰা প্ৰতিবিম্বৰ অৱস্থান প্ৰকৃতি আৰু আকাৰ এইখিনি কথা যিমান পাৰি মনত ৰখাটো ভাল মনত ৰাখিলে আমাৰ বহু কথাই জনা যায় গোটেই দাপোনৰ বিষয়ে গোটেইখিনি কথা আমি জনা যায় ইমান টান নহয় বস্তুখিনি মনত ৰাখিবলৈ সুবিধা তোমালোকক মই মানে কি কেনেকৈ মনত ৰাখি অকণমান কৈ দিছোঁ অসীমত থাকিলে ফ'কাছত হয় যিটো অৱতল মানে মেইনলি অৱতলৰ কাৰণে উত্তলৰ কাৰণেতো দুটাই কেছ সেইটো মনত ৰৈ যায় অৱতলৰ কাৰণে অসীমত থাকিলে ফ'কাছত হয় যিমানেই ওচৰলৈ আনি থাকিব সিমানেই প্ৰতিবিম্ব আঁতৰি আহি থাকিব অসীম আৰু ভাস্কেন্দ্ৰৰ মাজত হ'লে ক'ত হ'ব অসীম আৰু ভাস্কেন্দ্ৰৰ মাজত হ'লে ভাস্কেন্দ্ৰ আৰু ফ'কাছৰ মাজত হয় সত ওলোটা আকাৰত সৰু ভাস্কেন্দ্ৰত হ'লে ভাস্কেন্দ্ৰতে হয় আকাৰত সমান সত ওলোটা ভাস্কেন্দ্ৰ আৰু ফ'কাছৰ মাজত যদি লক্ষ্যবস্তু ৰাখোঁ কি হ'ব ভাস্কেন্দ্ৰৰ বাহিৰত প্ৰতিবিম্ব গুচি আহিব তাৰমানে অসীম আৰু ভাস্কেন্দ্ৰৰ মাজত হ'ব আকাৰত অলপ ডাঙৰ হ'ব সত ওলোটা হৈয়ে থাকিব ফ'কাছত দি দিলে কি হ'ব লক্ষ্যবস্তু অসীমত গুচি যাব সত আৰু ওলোটা হৈয়ে থাকিব আৰু হাইলি মেগনিফাইড বহুত বেছি বিবৰ্ধিত হ'ব ফ'কাছৰ ভিতৰত দি দিলে কি হ'ব প্ৰতিবিম্ব অসৎ হৈ যাব থিয় হৈ যাব আৰু আকাৰত ডাঙৰ হৈ যাব দাপোনৰ পিছফালে হৈ যাব প্ৰতিবিম্ব চ' এইটো অৱতল দাপোন আৰু উত্তলৰ কাৰণে দুটাই কেছ মেইনলি এইটো আমি মনত ৰাখিব লাগে উত্তলৰ কাৰণে এনেকৈ অ'কে চ' আজিলৈ এইখিনি থাকক তোমালোকে যদি কিবা বুজা নাই তেতিয়াহ'লে মোক কণ্টেক্ট কৰিবা মই কৈ আছোঁ বাৰে বাৰে যদি বুজা নাই কিবা বাৰে আৰু কিবা বুজিব লগা আছে এক্সট্ৰা কিবা ক'ব লগা আছে মোক জনাবা মই জনালেহে গম পাম ঠিক আছে থেংক ইউ